নমস্কার, দিনটোৰ প্ৰথমটো খবৰ লৈ ষ্টুডিঅ'ত মই ময়ূৰী চৌধুৰী। এবাৰ মাজুলীত নতুন ৰূপত দেখিবলৈ পোৱা গ'ল জুবিন গাৰ্গক। সত্ৰাধিকাৰ বিতৰ্কৰ পাছত এবাৰ নতুন ৰূপ লৈ মাজুলীলৈ আহিছে জুবিন গাৰ্গ আৰু সংগীতানুষ্ঠানত জে চি বিত উঠি এণ্ট্ৰি মাৰিলে জুবিন গাৰ্গে। আৰু লগতে এবাৰ কোটিটকীয়া গাড়ী নহয় জে চি বিত উঠি এণ্ট্ৰি মাৰি জুবিন গাৰ্গে ক'লে মনৰ কথা। আমি লৈ আহিছোঁ সবিশেষ খবৰ। জুবিন গাৰ্গৰ কেতবোৰ দৃশ্য আমাৰ হাতত আহি পৰিছে। মাজুলীত জুবিন গাৰ্গৰ নতুন ৰূপ দেখিবলৈ পোৱা গৈছে কোটিটকীয়া গাড়ীৰ পাছত জে চি বিত জুবিন গাৰ্গ। জুবিন গাৰ্গে যিহেতু মাজুলী সংগীতানুষ্ঠানত মন্তব্য কৰিছিল যে জুবিন গাৰ্গে ডেৰ কোটি টকীয়া গাড়ীত উঠে আৰু এইবাৰ জে চি বিত উঠি মাজুলীৰ সংগীতানুষ্ঠানত এণ্ট্ৰি মাৰিলে জুবিন গাৰ্গে। প্ৰথমবাৰৰ বাবে জে চি বিত উঠাৰ আমেজ ল'লে জুবিন গাৰ্গে। প্ৰতিকূল বতৰকো নেওচি পুৱতি নিশা জে চি বিত উঠি আগমন ঘটিল জুবিন গাৰ্গৰ। আৰু বনগাঁৱৰ সংগীতানুষ্ঠানৰ মঞ্চত নতুন ৰূপত জুবিন গাৰ্গক দেখিবলৈ পোৱা গ'ল। জে চি বিত উঠি মঞ্চত এণ্ট্ৰি মাৰিলে জুবিন গাৰ্গে। জুবিনৰ অনুষ্ঠানত বোকা নৃত্য একাংশ যুৱকৰ। মই ফ্লাইটত উঠিছোঁ, হেলিকপ্টাৰত উঠিছোঁ, বহু ধৰণৰ বাহনত উঠিছোঁ, কিন্তু জে চি বিত কেতিয়াও উঠা নাছিলোঁ বুলি মন্তব্য কৰিছে জুবিন গাৰ্গে। সত্ৰাধিকাৰ বিতৰ্কৰ পাছত মাজুলীবাসীক নতুন ৰূপ দেখুৱালে জুবিন গাৰ্গে। আৰু যিহেতু সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ ক'লে মই বেয়া পাওঁ বুলি মাজুলীৰ সংগীতানুষ্ঠানত মন্তব্য কৰিছিল জুবিন গাৰ্গে, আৰু তাৰ পাছতেই জুবিন গাৰ্গৰ এই মন্তব্যৰ পাছতেই তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছিল আৰু জুবিন গাৰ্গৰ সকলো সংগীতানুষ্ঠানৰ বাতিলৰ দাবী জনোৱা হৈছিল। সত্ৰাধিকাৰ সমাজে দাবী জনাইছিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠান মাজুলীত নিষিদ্ধ কৰিবৰ বাবে। কিন্তু দেখিবলৈ পোৱা গৈছে যোৱা নিশা বনগাঁৱৰ সংগীতানুষ্ঠানত জুবিন গাৰ্গৰ নতুন ৰূপ। আমাৰ হাতত কেতবোৰ দৃশ্য আহি পৰিছে, আমি আপোনালোকক সেই দৃশ্য দেখুৱাম। মাজুলীত জে চি বিত উঠি জুবিন গাৰ্গে এণ্ট্ৰি মাৰিছে। আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ মাজুলীৰ সংগীতানুষ্ঠানত, বনগাঁৱৰ যি সংগীতানুষ্ঠান, সংগীতানুষ্ঠানত একাংশ যুৱকে বোকা নৃত্য কৰা দেখিবলৈ পোৱা গৈছে। এইটোৰ পাছত আনটো জনপ্ৰিয় গীত গাইছে জুবিন গাৰ্গে আৰু জুবিন গাৰ্গৰ গানৰ তালে তালে এনেদৰেই বোকা নৃত্য কৰিছে একাংশ সংগীত প্ৰেমী যুৱকে। আৰু যিহেতু মাজুলীৰ সত্ৰাধিকাৰ বিতৰ্কৰ পাছত এইবাৰ মাজুলীত নতুন ৰূপ দেখুৱাইছে জুবিন গাৰ্গে। জে চি বিত উঠি জুবিন গাৰ্গে গান গাইছে। জে চি বিৰ পৰা নামি মঞ্চত উঠিলে জুবিন গাৰ্গ আৰু প্ৰতিকূল বতৰকো নেওচি পুৱতি নিশা জে চি বিত উঠি আগমন ঘটিল জুবিন গাৰ্গৰ। বনগাঁৱৰ সংগীতানুষ্ঠানৰ মঞ্চত নতুন ৰূপ জুবিন গাৰ্গৰ। এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে জুবিন গাৰ্গৰ মন্তব্য। হাজাৰ হাজাৰ দৰ্শকৰ উপস্থিতিত জুবিন গাৰ্গ ডাঙৰীয়াই হয়তো বহুত দশকৰ পিছত ইমান এটা সুন্দৰ অনুষ্ঠান আজি আগবঢ়ালে। আমি আয়োজক সমিতি অভিভূত হৈ পৰিছোঁ, প্ৰতিজন দৰ্শক আজি অভিভূত হৈ পৰিছে। যেন
2002-2004 চনৰ সেই জুবিন গাৰ্গৰ সুমধুৰ কণ্ঠ সুমধুৰ সন্ধ্যাবোৰ আজি আমি ঘূৰাই পালোঁ। জীৱনত মানে বহুত প্ৰগ্ৰাম কৰিছোঁ, বহুত ট্ৰেক্টৰো গৈছোঁ, হেলিকপ্টাৰো গৈছোঁ। আমাৰ ইয়াৰ মাজুলীত আমাৰ মহেন্দ্ৰ আছে, বহুত চিনেমাৰ কাম কৰিছে, সি মোক কোচাদানী লৈ গৈছে। সত্ৰ মহাসভা আছিলে আমাৰ প্ৰিয় কচাগে ন, প্ৰিয় প্ৰিয় তাতো সেই বোকা আছিলে। কিন্তু জে চি বিত কথা আহিছোঁ, আৰু এয়া আপোনালোকে জুবিন গাৰ্গৰ মনৰ কথা শুনিছে। জে চি বিত উঠি মঞ্চত এণ্ট্ৰি মাৰিছে জুবিন গাৰ্গে, আৰু সংগীতানুষ্ঠানৰ মাজতে জুবিন গাৰ্গে জে চি বিত প্ৰথমবাৰ উঠা বুলি উল্লেখ কৰিছে। মাজুলীবাসীক ধন্যবাদ জ্ঞাপন কৰিছে জুবিন গাৰ্গে, আৰু এটাৰ পাছত আনটো জনপ্ৰিয় গীত গাই গৈছে মাজুলীৰ বনগাঁৱৰ সংগীতানুষ্ঠানত। আৰু প্ৰতিকূল বতৰৰ বাবে বিহুতলৈ সমগ্ৰ পথাৰতে বোকা হোৱাৰ বাবেই জুবলীৰ সংগীতানুষ্ঠান শেষ হোৱাৰ পাছত পুৱতি নিশা প্ৰায় 2:20 জুবিন গাৰ্গৰ জে চি বিত উঠি আগমনৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ জুবিন গাৰ্গৰ জে চি বিত উঠি আগমন ঘটিছিল। লগতে জুবিন গাৰ্গে মন্তব্য কৰিছে মঞ্চত উঠাৰ পাছত যে মই ফ্লাইটত উঠিছোঁ, হেলিকপ্টাৰত উঠিছোঁ, বহু ধৰণৰ বাহনত উঠিছোঁ, কিন্তু জে চি বিত এয়া প্ৰথম উঠিলোঁ মাজুলীত। যিহেতু ইয়াৰ পূৰ্বে জুবিনে কোটিটকীয়া বাহনত উঠি ফুৰা কথা উল্লেখ কৰিছিল, আৰু এইবাৰ কোটিটকীয়া বাহন নহয় জে চি বিত উঠি সংগীতানুষ্ঠানত এণ্ট্ৰি মৰা দেখিবলৈ পোৱা গৈছে জুবিন গাৰ্গক। আৰু পুৱতি নিশা জুবিন গাৰ্গৰ এটাৰ পাছত আনটো জনপ্ৰিয় গীত শুনি এনেদৰে বোকা নৃত্য কৰিছে একাংশ যুৱকে। আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ। সোঁফালে জুবিন গাৰ্গে জে চি বিত উঠি এণ্ট্ৰি মৰা পৰিলক্ষিত হৈছে, আৰু জুবিন গাৰ্গৰ এণ্ট্ৰি দেখি উপস্থিত ৰাইজৰ চিঞৰো শুনিবলৈ পোৱা গৈছে। আৰু আনফালে আমি আপোনালোকক দেখুৱাইছোঁ জুবিনৰ গান শুনি বোকা নৃত্য কৰিছে। যিহেতু প্ৰতিকূল বতৰ আছিল আৰু প্ৰতিকূল বতৰৰ মাজতেই সমগ্ৰ পথাৰত বোকা হৈছিল, বোকাৰ মাজত এনেদৰেই বোকা নৃত্য দেখিবলৈ পোৱা গৈছে। আৰু জুবিনৰ অনুষ্ঠানত প্ৰায় দেখিবলৈ পোৱা যায় বোকা নৃত্য, আৰু ইয়াকে লৈ সমালোচিত হৈ আহিছে জুবিন গাৰ্গ। আৰু এইবাৰ মাজুলীৰ বনগাঁৱত যিহেতু যিখন সংগীতানুষ্ঠান বাতিলৰ কথা চলি আছিল বা বাতিলৰ দাবী জনাইছিল সত্ৰাধিকাৰ সমাজে, তাৰ মাজত দেখিবলৈ পোৱা গৈছে বনগাঁৱৰ সংগীতানুষ্ঠানত জুবিন গাৰ্গে দেখুৱাইছে নতুন ৰূপ, জে চি বিত এণ্ট্ৰি মাৰিছে জুবিন গাৰ্গে। আৰু জুবিন গাৰ্গৰ মন্তব্য আমাৰ হাতত আছে, মঞ্চত উঠি কি কৈছে জুবিন গাৰ্গে পুনৰবাৰ আগবঢ়াইছে। ট্ৰেক্টৰো গৈছোঁ, হেলিকপ্টাৰো গৈছোঁ। আমাৰ ইয়াৰ মাজুলীত আমাৰ মহেন্দ্ৰ আছে, বহুত চিনেমাৰ কাম কৰিছে, সি মোক কোচাদানী লৈ গৈছে। সত্ৰ মহাসভা আছিলে আমাৰ প্ৰিয় কচাগে ন, প্ৰিয় প্ৰিয় তাতো সেই বোকা আছিলে। কিন্তু জে চি বিত প্ৰথম আহিছোঁ,